শিৱসাগৰৰ গেমন দলঙত দুৰ্ঘটনা। নিশা I-20 বাহন আৰু বাছৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাৰ পিছতে পলায়ন কৰে বাছখনে। আৰক্ষীয়ে দলঙৰ ওপৰত উদ্ধাৰ কৰে I-20 বাহনখন। দলংখনত ভাঙি আছিল ৰেলিং। সন্দেহ কৰা হৈছিল পানীৰ তলত বাহন পৰাৰ। দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই, যদিও কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে চালকগৰাকী। আৰু ইতিমধ্যে বাহনখনো উদ্ধাৰ কৰা হৈছে। আৰু লগতে জানিব পৰা অনুসৰি যে বাহন পানীত পৰা নাই, যদিও সাধাৰণতে পোৱাৰ ভাগত সন্দেহ প্ৰকাশ কৰা হৈছিল যে পানীত হয়তো বাহন পৰিব পাৰে। কিন্তু আৰক্ষীয়ে দলঙৰ ওপৰতে I-20 বাহনখন উদ্ধাৰ কৰিছে। উদিয়াবৰ পৰা আহোঁতে আহোঁতে আপোনাৰ গেমান দলঙৰ ওচৰত গাড়ী এখন অৱতৰ কৰিছিলোঁ, মানে ক্ৰছ হৈ গৈছিলোঁ। সেইটো মানে কুহলি আছিলে, এই কুহলিৰ পৰা মানে দেখিব নোৱাৰিলোঁ, মানে ছাইডৰ অকণমান গাড়ীখন উঠি গ'ল। তেতিয়া চাউণ্ড এটা আহিলে, উঠি যোৱাৰ কাৰণে তেতিয়া আপোনাৰ এই এয়াৰবেগটো খোল খাই গ'ল। খোল খাই যোৱাৰ পাছত অকণমান এক্সিলেটৰ আৰু ভৰিটো গ'ল, অকণমান গাড়ীটো স্পীড হৈ গ'ল। সেইকাৰণে দলং ওচৰত মানে অকণমান আগলৈকো গুচি গ'ল গাড়ীখন। I-20 আছিলে, দুজনে আছিলোঁ, হয় অভাৰটেক নহয় ক্ৰছ হৈছিলে, বাছ এখন ক্ৰছ হৈ গৈছিলে। আপোনাৰ কিবা গাড়ী তলত পৰা মেলা মানুহ চানুহ পৰা কিবা? নাই নাই, তেনেকুৱা একো নাই। তো তেতিয়া নামি চালোঁ, তো অকণমান তেওঁ ইয়াত বেছি দুখ চুখ পাইছে, টেষ্ট চেষ্ট ওলাই আছিলে। ময়ো আপোনাৰ এই মাথা চাথাবোৰত আৰু হাতত অকণমান দুখটো পালোঁ। মানে নাই নাই, গাড়ীখন সেনেকৈ এৰি গুচি অহা নাই। তাত মানুহখিনি আপোনাৰ যি অহা যোৱা পাছেছ বা যিবোৰ আছিলে, ঢেৰ মানুহ হৈ গ'ল। তো তাৰপিছত তেওঁলোকে মানে সেনেকৈ কৈছিলে যে বোলে ভাইটি, তোমালোকৰ বোলে সেই টেষ্ট চেষ্টবোৰ ওলাই আছে, সেইটো ভাল কথা নহয়, বা তোমালোকে এবাৰ ঘৰলৈ গুচি যোৱা, বোলে গাড়ীটো আমি থানালৈ মানে পঠিয়াই দিম বুলি। তো তাৰপিছত তেওঁৰ মাজতে দুজন ভাল মানুহ আমাক মানে সেই বাইকত বহাই মেলি মানে ঘৰলৈ এৰিলে। সোণাৰীত উদ্ধাৰ বন্যহস্তীৰ মৃতদেহ। সোণাৰী নগা নদী বনগাঁৱত উদ্ধাৰ হৈছে মৃত হাতীটো। বিদ্যুৎস্পৃষ্ট হৈ হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। খাদ্য সন্ধানত ওলাই আহিছিল অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা। দীৰ্ঘদিনীয়া অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত। বনাঞ্চলত দ্ৰুত সংকোচনৰ ফলত খাদ্যৰ নাটনিত ভোগা বনৰীয়া হাতী এই খাদ্যৰ সন্ধানত প্ৰৱেশ কৰে জনাঞ্চলত, ফলত সংঘটিত হৈছে এনে কৰুণ ঘটনা। সোণাৰীত বন্যহস্তীৰ মৃত্যুৰ ঘটনা সংঘটিত হৈছে। নগা নদী বনভিতৰত এই ঘটনা সংঘটিত হৈছে। বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ঘটনাটো এতিয়া ক'ব পৰা নাযায় এইটো কেনেকৈ হৈছে। হেৰি এতিয়া নগাঁও ওচৰত আছে কেম্প, তো এতিয়া নগাই মানে খেদি তাত মাৰি গুচিছিলে কি জানি, যিটো সৰু আছিল তাক লাগিলে, আহি ইয়াত আহি পৰিলে নেকি। আঘাতৰ চিনটো এনেকৈ আমি পোৱা নাই। টেষ্টটো অলপ কাণত দেখিছোঁ, ইহঁতি মাৰপিট কৰোঁতেও ওলাব পাৰে। কালি পৰহি বান্ধি থকা গৰু নগাই যেতিয়া লৈ গ'ল গাখীৰ দিয়া গৰু, তাতো বেছি হেৰি নাই, সিহঁতে মাৰিবলৈ দৌৰ মাৰি আহিলে, চাগে লাঠি চাঠিয়ে দিলে, নাকৰ ওপৰতো দিলে, হাতী এনেও পৰি যায়, এইটোৱে হ'ব পাৰে।